এক্সিট পল 30 নভেম্বৰত তেলেঙ্গানাৰ বিধানসভা নিৰ্বাচনৰ পৰিসমাপ্তিৰ লগে লগে একাধিক সংস্থাই প্ৰকাশ কৰিছে এক্সিট পল আৰু ইয়াৰ লগে লগে এতিয়া জল্পনা কল্পনা আৰম্ভ হৈছে 3 ডিসেম্বৰৰ নিৰ্বাচনী ফলাফলক লৈ এতিয়া কাউণ্ট ডাউন আৰম্ভ হৈছে পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ফলাফল কাৰ পক্ষত যাব এই ফলাফল তাক লৈ আৰম্ভ হৈছে জল্পনা কল্পনা একাধিক সংস্থাই প্ৰকাশ কৰা এক্সিট পল অনুসৰি মধ্যপ্ৰদেশ আৰু ৰাজস্থান থাকিব বিজেপিৰ দখলত তেলেংগানা দখল কৰিব কংগ্ৰেছে ছত্তীশগড় থাকিব কংগ্ৰেছৰে দখলত আৰু মিজোৰামত ওলোমা বিধানসভাৰ কথা প্ৰকাশ কৰিছে অধিকাংশ এক্সিট পলে এতিয়া ইভিএমত বন্দী হৈ আছে প্ৰাৰ্থীৰ ভাগ্য আশাত বন্দী হৈ আছে শাসক বিৰোধী এই মুহূৰ্তত আগবঢ়াম কেইবাটাও সংস্থাৰ এক্সিট পল টুডে চাণক্যৰ এক্সিট পল অনুসৰি ছত্তীশগড়ত বিজেপিয়ে লাভ কৰিব 33খন আসন কংগ্ৰেছে 57খন আসন লাভ কৰি ছত্তীশগড়ৰ মসনত পুনৰবাৰ দখল কৰিব 40খন আসনযুক্ত মিজোৰাম বিধানসভাৰ পি মাৰ্কে প্ৰকাশ কৰা এক্সিট পল অনুসৰি এম এন এফে লাভ কৰিব 14ৰ পৰা 20খন আসন জে পি এমে লাভ কৰিব 9ৰ পৰা 15খন আসন আৰু কংগ্ৰেছে লাভ কৰিব 7ৰ পৰা 13খন আসন অৰ্থাৎ ওলোমা বিধানসভাৰ সম্ভাৱনাৰ কথা প্ৰকাশ কৰিছে সংস্থাটোৱে 119খন আসন বিশিষ্ট তেলেংগানাত পি মাৰ্কে প্ৰকাশ কৰা এক্সিট পল অনুসৰি বি আৰ এছে লাভ কৰিব 37ৰ পৰা 51খন আসন বিজেপিয়ে লাভ কৰিব 1খন আসন আৰু কংগ্ৰেছে লাভ কৰিব 58ৰ পৰা 71খন আসন অৰ্থাৎ বি আৰ এছৰ শাসন ওফৰাই প্ৰথমবাৰৰ বাবে তেলেংগানাত চৰকাৰ গঠন কৰিব কংগ্ৰেছে পোল ষ্টাৰ্টে প্ৰকাশ কৰা এক্সিট পল অনুসৰি ৰাজস্থান 200খন আসন বিশিষ্ট ৰাজস্থানত বিজেপিয়ে লাভ কৰিব 1ৰ পৰা 110খন আসন কংগ্ৰেছে লাভ কৰিব 92ৰ পৰা 100খন আসন অন্যান্যই লাভ কৰিব 5ৰ পৰা 15খন আসন অৰ্থাৎ ৰাজস্থানত কংগ্ৰেছৰ শাসন ওফৰাই বিজেপিয়ে চৰকাৰ গঠন কৰিব ৰাজস্থানত অন্যতম গুৰুত্বপূৰ্ণ ৰাজ্য মধ্যপ্ৰদেশ 230খন আসন বিশিষ্ট মধ্যপ্ৰদেশত পি মাৰ্কে প্ৰকাশ কৰা এক্সিট পল অনুসৰি বিজেপিয়ে লাভ কৰিব 103ৰ পৰা 122খন আসন কংগ্ৰেছেও লাভ কৰিব 103ৰ পৰা 122খন অন্যান্যই লাভ কৰিব 3ৰ পৰা 8খন আসন অৰ্থাৎ কংগ্ৰেছ বিজেপিৰ মাজত তুমুল প্ৰতিদ্বন্দ্বিতাৰ সম্ভাৱনাৰ কথা প্ৰকাশ কৰা হৈছে মধ্যপ্ৰদেশত আৰু দেশৰ আগশাৰীৰ এই সংস্থাসমূহে প্ৰকাশ কৰা এক্সিট পলৰ পাছতেই এতিয়া শাসক বিৰোধীৰ মাজত জল্পনা কল্পনা বৃদ্ধি পাইছে বিভিন্নজনে প্ৰকাশ কৰিছে বিভিন্ন প্ৰতিক্ৰিয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে এক্সিট পলক লৈ এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ সময় নহয় এক্সিট পল কেতিয়াবা ফলিয়ায় কেতিয়াবা নফলিয়ায় সেইবাবে তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব অহা 3 ডিচেম্বৰত অৰিজিনেল পল নহয় অৰিজিনেল পলটো আহক এক্সিট পলৰ এক্সিট পলক লৈ পলিটিকেল লিডাৰে ৰিয়েক্ট নকৰে কাৰণ এক্সিট পল সঁচাও হ'ব পাৰে মিছাও হ'ব পাৰে গতিকে 3 তাৰিখে ৰিয়েক্ট কৰিম এক্সিট পলক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপিৰ সাংসদ দিলীপ শইকীয়াই আমি আশা কৰিছোঁ ৰাজস্থানত ভাৰতীয় জনতা পাৰ্টীয়ে পূৰ্ণ বহুমত লৈ চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'ব মধ্যপ্ৰদেশতো ভাৰতীয় জনতা পাৰ্টীয়ে পূৰ্ণ বহুমতেৰে চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'ব আৰু তেলেংগানাত ভাৰতীয় জনতা পাৰ্টীৰ ফলাফল পূৰ্বতকৈ যথেষ্ট ভাল হ'ব ঠিক তেনেদৰে ছত্তীশগড়তো ভাৰতীয় জনতা পাৰ্টীয়ে ভাল ফলাফল প্ৰদৰ্শন কৰিব মিজোৰামতো হয়তো আমি আগতকৈ ভোট পাৰ আনহাতে এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰাই উল্লেখ কৰিছিল যে 3 ডিচেম্বৰত বিজেপিৰ চকা পাংচাৰ হ'ব আৰু কংগ্ৰেছৰ ভাগ্য উদয় হ'ব 3 ডিচেম্বৰটো চাই লওক তাৰপিছত আপুনিও গম পাব যে বিজেপিয়ে কোনফালে যাব বিচাৰিছে আৰু ৰাইজ কোনফালে যাব বিচাৰিছে এক্সিট পল প্ৰকাশ পোৱাৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মিজোৰামৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালথান হাওলাই Our house is a 40-member house, and maybe 10, 12 members in the assembly. পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচন 24ৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে যাক ছেমি ফাইনেল হিচাপে বিবেচনা কৰা হৈছে আৰু সেই দিশৰ পৰা এই নিৰ্বাচনী ফলাফল হ'ব অত্যন্ত তাৎপৰ্যপূৰ্ণ এই এক্সিট পল কিমান দূৰ ফলিয়ায় তাৰ উত্তৰ পোৱা যাব 3 ডিচেম্বৰত